তো আপোনালোকে যদি কিবা কিবি স্পীকাৰ লাগে এইখিনিও পাই যাব মানে থ্ৰী থাউজেণ্ড মানৰ পৰাই ষ্টাৰ্টিং হৈ যায় বহুখিনি আছে আৰু তেওঁলোকে যদি অৰ্ডাৰ দিয়ে আহিব এইখন চাওক আগত কি কৈছে এৰ চিট খাব পাব আৰু ফুল্লি কাষ্টমাইজ চিট খব পাই যায় মানে ফাইভ থাউজেণ্ড মানৰ পৰা ষ্টাৰ্ট হৈ যায় কৈছে এইফালে সোমবাৰে ক্ল'জ সোমবাৰে বন্ধ আজি যিহেতু বন্ধ যাব নোৱাৰিম এতিয়া আৰু হেল্ল' গাইজ কি খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু এতিয়া বৰ্তমান গৈ আছোঁ মই যোৰহাট আৰু গাড়ীৰ কেইটামান পাৰ্টছ লগাব আছে ত' তাৰ সাপেক্ষে গৈ আছোঁ যোৰহাটলৈ আৰু ডিলাৰটো অলপমান সৰু সুৰা কাম কেইটামান আছে চ' সেইকেইটা কৰিব লাগিব আৰু এইফালৰ পৰা জুৱেল আৰু মানচ আহি আছে চ' বঢ়িয়াকেইটা যাওঁ যোৰহাটলৈ আৰু যিখন মোৰ ফ্ৰংছ আছে ত' তাৰে মানে পাৰ্টছ লগাব আছে কেইটামান চ' বহুতে কৈ আছে কি ভ্ৰংছত মানে পাৰ নতুন নতুন মডিফিকেশ্যন লাগে চ' সকলোখিনি হ'ব এতিয়া দুটামান কাম আছে সৰু সুৰা পাৰ্টছ এডন কৰিব চ' সেইকেইটা কাৰণে গৈছোঁ যোৰহাট বাকী ব্লগটো চাই থাকক বঢ়িয়াকৈ আৰু বহুত দিন হৈ গ'ল ব্লগ দিব পৰা নাই অকণমান মানে কামত বিজি আছিলোঁ এতিয়া আমি গৈ আছো আপোনাৰ টুৱাৰ্ড আপোনাৰ যোৰহাট মানে গাড়ী ডিলাৰত গৈ আছো আৰু এইফালে চাওক ভজাকে আৰু এই চাইডৰ গোটেইখিনি মানে ভাঙি দিছে কাৰণ ৰাস্তাটো এইটো মানে ডাঙৰ হ'ব অকণমান এক্সপাণ্ড হ'ব এই চাইডৰ গোটেই ভাঙি দিছে চাওক একদম এইটোৱে গ্ৰেছ চেছ আছিলে এইবিলাক চব আগত এইফালে অভাৰ ব্ৰিজ হ'ব মানে আৰু এই অভাৰ ব্ৰিজখন মানে দুটা ছাইড হৈ যাব এটা ছাইড চিনামাৰে যাব আপোনাৰ এটা ছাইড মানে দুটা মানে এখন অভাৰ ব্ৰিজ এছ টাইপত হ'ব দুটা দুটা ছাইড ওলাই যাব মানে চ' এইফালে চাওক চব ভাঙি চেচ এইফালে ৰেলৱে কামো চলি আছে মানে কাৰেণ্টৰ কামো হৈ আছে এইফালে চাওক গৈয়াকে আমি এতিয়া গৈ আছোঁ আৰু আহি অলমষ্ট পায়ে গ'লোহি নেক্সা চাওক এইফালে আছে

হয় এতিয়া কথাটো কি হ'ল আপোনাৰ আমাৰ নাম্বাৰটো লগালোঁ আপোনালোকে অলৰেডি থাকিছে কিন্তু ফাৰ্ষ্ট টেকটো এতিয়া এক্টিভ নহ'ল সেইটো ঘৰতো ধুনীয়াকৈ এক্টিভ হৈ যাব মানে এতিয়া অকণমান কিবা চাৰ্ভাৰ চু হৈছে বোলে তেতিয়া প্ৰথমতে যাওঁ আপোনাৰ এইফালৰ পৰা আমাৰ চুকাফা সমন্বয় ক্ষেত্ৰ কাৰণ ইয়াৰ ওচৰতে আছে বেছি দূৰ নহয় এঘাৰ কিলোমিটাৰমান হ'ব এয়পৰা ত' তালৈ যাওঁ তাৰ পৰা এপাক আহি লওঁ তাৰ পৰা আহি পিনি আপোনালোকৰ পানীখিনি কাম কৰা অল ৰাইট গাৰ্ছ আমি আহি ফাইনেলি পাই গ'লোঁ আপোনাৰ চুকাফা সমন্বয়ৰ ক্ষেত্ৰ চ' এইফালে চাওক গাড়ী ৰখি আছে আৰু এয়াই হৈছে আমাৰ চুকাফা সমন্বয়ৰ ক্ষেত্ৰত কিন্তু ইয়াত মানে কথাটো কি হ'ল বা আচৰিত বস্তু এটা ইয়াত দেখিলোঁ মানে বস্তুবিলাক এনেই নৰ্মেলি দেওবাৰে শনিবাৰে এনেটা দিনত বন্ধ থাকে বা মঙলবাৰে কিন্তু ইয়াত লিখা আছে সোমবাৰে বন্ধ এইটো চাওক দুখিনি কৰি দেখাই দিছোঁ এইফালে সোমবাৰে ক্ল'জ সোমবাৰে বন্ধ হওক আৰু এতিয়া মানে ইয়াতে কাউণ্টাৰতে মানুহো নাই চ' ইয়াতে কোনো মানুহো নাই আমি আহিছিলোঁ আৰু টিকেটৰ মূল্য বিছ টকা প্ৰতিজন ব্যক্তিৰ প্ৰৱেশৰ বাবে কিন্তু এতিয়া যিহেতু বন্ধ হওক

জেগাটো আৰু আপোনালোকেও যদি আহে সোমবাৰে নাহিব সোমবাৰে বন্ধ থাকে আহিলে বাকীকেইটা বাৰু আহিব আৰু দেওবাৰে খালী বহুত বেছি ভিৰ থাকে ত' দেওবাৰেও স্কিপে কৰিব বাকী মঙলবুত বীজ বুলি কুকুৰ এইকেইটাৰ পৰা আহিব পাৰে ধুনীয়াকৈ শনিবাৰে দেওবাৰে অলপ ভিৰ থাকে মানে বেছিকৈ আমি আহি যোৰহাট পাই গ'লোহি তাৰ এইফালে চাওক আৰু বিশেষ ইমান ভিডিঅ' বনোৱা নাই ৰাস্তাত যেতিয়া ইয়াতে আমি বিচাৰিব লাগিব গাড়ীটো বা কাৰণ মেট লগাব লাগিব যিহেতু আৰু বাকী অলৰেডি ভিডিঅ'ত দেখিছে কি কি হৈ আছে এনেই আৰু এটা ডেইলি ব্লগ হিচাপে বনাইছোঁ জাষ্ট গাড়ীখনলৈ ওলাই আহিছোঁ আৰু সৰু সুৰাকৈ অলপ অলপকৈ মটিভেশ্যন হৈ আছে আৰু বাকী প্ৰপাৰ মটিভেশ্যন মানে গুৱাহাটীহে গুৱাহাটীতে হ'ব মানে কাৰণ আমাৰ যোৰহাটত মানে ইমান যিটোৱেই মই ভাবি আছোঁ সেইখিনি বস্তু নাই তেনেকুৱাকৈ আৰু এতিয়া প্ৰথমতে মেট মেটৰ কামটো কৰি দিওঁ কাৰণ এইখিনি মানে বহুত ইম্পৰ্টেণ্ট হয় নল ধূলি সোমাই গ'লে মানে ভিতৰত বৰবাতে যাব তো আপোনালোকৰ যিমান পাৰে সোনকালে মেটটো লগাই ল'ব চ' এতিয়া আমি মেট চুজ কৰিব যাব লাগে আগত মানে গাড়ী মটিভেশ্যন দোকানত এইকেইটা আছে অকণমান আগত সেইকাৰণে এইফালে আমি আহিছিলোঁ এতিয়া অট'মেক অট'মেক যিখন দেখাইছিলোঁ যিখন আপোনাৰ তৰাজানত আৰু মেটটো লগালোঁ আপোনাৰ চ' মেট লগালো এইটো আপোনাৰ যিটো নৰ্মেল মানুহে এইবিলাক জাষ্ট মাৰ্কিং ক্ৰিম কৰে ইমান মানে একো ডিফাৰেঞ্চ নাই সেইটোত মানে গোন্ধে ওলাইছে চ' এইফালে ফ্ৰণ্টত এনেকা আছে চ' এইটো মোৰ পৰিলে একৈশ টকা আৰু বেকত বেকতো বেকৰ পৰা ৰ'ব এনেকুৱা লগালো চ' বেকৰটো হৈছে এইটো চাই লওক আপোনাৰ চ' এইটো বেকত আৰু ফ্ৰণ্টত দেখিলে আৰু দোকানখন হৈছে এখন অট'মেক এইফালে আমাৰ দাদাই লগালে দেই আৰু ভিতৰত একবাৰ দেখাই দিছো ৰ'ব আছে আপোনালোকৰ পটককৈ চ' এইখনে আপোনালোকে যদি আপোনালোকে গাড়ী চাড়ীখিনিয়ে কিবা ইয়াৰ পৰা আহি লগাব পাৰে আৰু এইখন আছে আপোনাৰ আমাৰ তৰাজনতে আৰু ফ্ৰণ্টত এখন দেখিছে এ জি নাৰ্ছিং হোম আছে এ জি নাৰ্ছিং হোমৰ জাষ্ট অপজিট ছাইডে আৰু আপোনালোকে যদি কিবা কিবি স্পীকাৰ লাগে এইখিনিও পাই যাব মানে থ্ৰী থাউজেণ্ড মানৰ পৰা ষ্টাৰ্টিং হৈ যায় আৰু ময়ো এনেকৈ লগাম বুলি ভাবি আছোঁ ইনফিচত মানে দুইদিনলৈ লগাই আছোঁ বাকী এইখিনি এইফালে সকলোখিনি পাই যাব বস্তু আৰু যদি কাৰোবাক কিবা ইম্পৰ্টেইনমেণ্ট ছিষ্টেম লাগে তেতিয়াও এইবিলাক পাই যাব এইখিনি বহুখিনি আছে আৰু তেওঁলোকে যদি অৰ্ডাৰ দিয়ে এইখিনি আনি দিব মানে ধুনীয়াকৈ আপোনাক চ' এইফালে এতিয়া চাওক এইখিনি গোটেইখিনি আছে আৰু এতিয়া যোনটো ট্ৰেণ্ডিঙত চলি আছে আপোনাৰ যোনটো ডায়মণ্ড আপোনাৰ ত' সেয়াৰো পাই যাব যদি অৰ্ডাৰ দিয়ে আৰু বাকী যদি চিট কভাৰ লাগে কাৰোবাক তেনেকুৱা চিট কভাৰ পাব আৰু ফুল্লি কাষ্টমাৰাইজ ছীট কভাৰ পাই যায় মানে ফাইভ থাউজেণ্ড মানৰ পৰা ষ্টাৰ্ট হৈ যায় গৈছে যেনেকুৱা লাগে আপোনালোকক তেনেকুৱা পাই যাব আৰু পাঁচ বছৰ ছবছৰ ৱাৰেণ্টি আছে চ' টেনচন নাই আৰু এইটোৱে চাই লওক একবাৰ চ' ক'লে আৰু বাকী যদি কিবা ডেক্সত ল'ব এনেকুৱা লাগে ভগৱানৰ মূৰ্তি হওক কিবা হওক এইখিনিও পাই যাব চব চ' সকলোখিনি আছে আৰু যি লাগে আৰু ৰেটটো এফৰ্ডেবল পাইছোঁ বাকী দোকানত ত' আপোনাৰ মেটটো লগালোঁ এইটো চাই লওক যোনটো নৰ্মেল মেট থাকে আৰু ড্ৰাইভাৰ চিটৰ ফালে অকণমান মানে কভাৰ এটা আছে এইফালে এইফালে এইটো চাই লওক চ' এইটো দাম পৰিলে মোৰ একৈছশ টকা আৰু ইয়াৰো কথাটো কি হ'ল বেলেগ দোকান সুধিছিলোঁ বেলেগ দোকানত ৰেটটো বহুত বেছি কৰি দিলে মানে তেত্ৰিছশ পঁয়ত্ৰিছশ কৰিলে ছেইম মালটোতে কিন্তু ইয়াত একৈছশ টকাত বহুত কমত পালোঁ মানে বোমা যোনখন সুধিছিলোঁ তাত আপোনাৰ তেত্ৰিছশ কৰি দিছিলে বাকী আৰু অকণ অকণমান আগত আছে তাতো আপোনাৰ তিনি হাজাৰ নে পঁয়ত্ৰিছশ কৰিছিলে চ' বহুত বেছি দাম গুটিছিলে মানে চ' বেটাৰ ডিল ইয়াতে পালোঁ যিখন হৈছে আপোনাৰ এইখন অট'মেক আৰু ইয়াত যোনখিনি মই আপোনাৰ স্পীকাৰৰ দামখিনি সুধিলোঁ সেইখিনি বহুত এফৰ্ডেবল পালোঁ মানে যদিও অনলাইন প্ৰাইচ বা য'ত বা দেলহি হয় বা আমাৰ গুৱাহাটীত হয় ছেইম প্ৰাইচতে পাই গ'লোঁ মানে চব ঠিক আছে মানে নট বেড ডিল এইফালে যোৰহাট টাউন পাই গ'লোঁৱেই আৰু এইখন আমাৰ ক'ৰ্টৰ আগত অঁ ছৰি ক'ৰ্ট ফিল্ডৰ আগত আৰু এইফালে চাওক লাইটকেইটা কি ধুনীয়া লাগিছে দেখিবলৈ এইকেইটা আই থিংক নতুনকৈ লগাইছে মোৰ বহুত বেছি দিনো হোৱা নাই লগোৱা কিন্তু ভাল লাগিছে দেখিবলৈ মানে এইবিলাক মজা লাগিছে ত' এইফালে ষ্টেডিয়াম আৰু এইফালে আমাৰ লাইট পূৰা মজাকৈ ফৰেন চিটি হৈ গৈছে যোৰহাটখন দেই লাহে লাহে হে